নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে পুনৰবাৰ সৰব হৈ পৰিছে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই। সোমবাৰে এক সংবাদমেল আয়োজন কৰি ডক্টৰ গোহাঁইয়ে কয় যে তেজ থকালৈকে নাগৰিকত্ব সংশোধনী বিধেয়ক গ্ৰহণ নকৰে অসমীয়াই। বিতৰ্কিত বিধেয়কখনৰ বিৰুদ্ধে সকলো দল সংগঠনক একত্ৰিত হবলৈও আহ্বান জনাই বিশিষ্ট বুদ্ধিজীৱীগৰাকীয়ে। আৰু এই ৰিপৰ্ট আগবঢ়াই দিনটোৰ শিৰোনামৰ পৰা বিদায় লৈছো। নমস্কাৰ। তেজ থকালৈকে কেব গ্ৰহণ নকৰে অসমীয়াই। অস্তিত্ব ৰক্ষাৰ বাবে যুঁজ দি থাকিব অসমৰ জনসাধাৰণে। দল সংগঠনক একত্ৰিত হবলৈ আহ্বান বুদ্ধিজীৱী হীৰেণ গোহাঁই। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে পুনৰ সৰব হৈছে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই। সৰ্বশক্তিৰে কেব বিৰোধিতা কৰিবৰ বাবে প্ৰতিজন অসমীয়াক আহ্বান জনাইছে নাগৰিকত্ব আইন সংশোধনী বিৰোধী মঞ্চই। কেব গৃহীত হলে অসমীয়া জাতিৰ সংকট আহিব বুলি মন্তব্য কৰে হীৰেণ গোহাঁই। তেওঁ কয় ভাৰতীয় সংবিধান ৰক্ষাৰ বাবে অসমীয়াই যুঁজ দিব লগা হোৱাটো অতি লাজৰ কথা হৈ পৰিছে আৰু সেয়েহে এই বিধেয়কখনৰ বিৰুদ্ধে পূৰ্বৰ সকলো দল সংগঠনক একগোট হ'বলৈ আহ্বান জনাইছে বিশিষ্ট বুদ্ধিজীৱীগৰাকীয়ে। তাৰ ফলত খুব কম সময়ৰ ভিতৰতে অসমৰ থলুৱা মানুহ সংখ্যালঘুত পৰিল। গতিকে চৰকাৰটোৱে সংখ্যালঘুৰ কথাত গুৰুত্ব দিব নে ইয়াৰ সংখ্যাগুৰু মানুহখিনিৰ কথাত গুৰুত্ব দিব? ঠিক তেনেকৈ আমি কেব বিৰোধিতা কৰিছোঁ, সেইটো বন্ধ কৰিব। ইফালে কপিলী জলবিদ্যুৎ প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰক জগৰীয়া কৰিছে সংশোধনী বিৰোধী মঞ্চই। 7 বছৰৰ পৰা কোনো ধৰণৰ মেৰামতি নকৰাৰ বাবে এনে ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলিছে সংগঠনটোৱে। DIG পৰিৱৰ্তে এজন অভিজ্ঞ বিশেষজ্ঞৰ দ্বাৰা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্তৰ দাবী জনাইছে প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান হৰে কৃষ্ণ ডেকাই।